হুইলচেয়ারত বহি থকা এইগৰাকী যুৱতী পৰম ভাগ্যশালী। কইনাৰ নাম শিখা মাহাতো। শিখাৰ ঘৰ দুলিয়াজানত যদিও থাকে গুৱাহাটীত। শিখা বিশেষভাৱে সক্ষম। ছয় বছৰৰ পূৰ্বে শিখাই ফেচবুকত চিনাকি হৈছিল ঝাৰখণ্ডৰ এজন যুৱক আমোজ কুমাৰ লোহাৰৰ সৈতে। আৰু তাৰ পাছতে প্ৰেমৰ মধুৰ মায়াজালত বন্দী হৈছিল দুয়ো। বিশেষভাৱে সক্ষম বুলি জানিও শিখাৰ নিস্বাৰ্থ প্ৰেমৰ অনুভূতিয়ে যেন বাৰুকৈ আকৰ্ষিত কৰিছিল অমৰ্ষক। আমাৰ ফেচবুকত চিনাকি হৈছিলে প্ৰথম। ফেচবুকত চিনাকি হৈ আমাৰ ভাল এটা বন্ধুত্ব হৈছে। বন্ধুত্ব হোৱাৰ পিছত তেওঁ মোৰ কথা জানিলে বা মই কৈছোঁ তেওঁৰ মোৰ কথা জনাৰ পিছত তেওঁৰ কোনো আপত্তি নাই যে মই এজনী হেণ্ডিকেপৰ এজনী হুইলচেয়াৰত পঢ়া ছোৱালী। তেওঁৰ কোনো প্ৰব্লেম নাই সেইটোলৈ। ছ' তেওঁ মোক প্ৰপ'জ কৰিছে, কৰাৰ পিছত তেওঁ মোক লগ কৰিব আহিছে ৰাঁচীৰ পৰা ইয়াত। মাঘতেই পূৰ্ণতা পালে অমৰ শিখাৰ প্ৰেমে। পবিত্ৰ মাঘৰ প্ৰথমটো দিনতেই সাত জনমৰ বাবে সাক্ষী হ'ল দুয়ো। সুদূৰ ঝাৰখণ্ডৰ পৰা গুৱাহাটীত উপস্থিত হৈ শিখাৰ শিৰত সেন্দুৰ দিলে অমৰে। সম্পূৰ্ণ হিন্দু ধৰ্মীয় ৰীতি নীতিৰে বিবাহ পাশত আবদ্ধ হ'ল শিখা আৰু অমস। জি মই আজি বহুত খুচ হওঁ কি মানে মতলব ইতনে দূৰ সে আকে মই ইয়াহ পে শাদী কৰ ৰহা হওঁ ইনসে। और यहाँ से लेके जाना चाहता हूँ अपने घर पे, सबको दिखाना चाहता हूँ। हाँ। और एक अच्छी लाइफ जीना चाहता हूँ कि जैसे लोग जीते हैं उसी हाँ। तरह से हाँ। नॉर्मल लाइफ जीना चाहता हूँ इनके साथ में। हाँ। बंद के काफ़ी लंबा रहा। हाँ। क्योंकि मैं उस समय कॉलेज पे था। हाँ। उसके बाद फिर मैंने कॉलेज कम्प्लीट किया, फिर जॉब किया, फिर उसके बाद जब कुछ काबिल बना तो उसके बाद फिर उनका हाथ थामने के लिए आ गया। हमेशा सपोर्ट करता है। अच्छा। मतलब हर चाहे वो दुख हो चाहे खुशी हो हर चीज़ पे सपोर्ट करता है। सपोर्ट करता है जी। ছয় বছৰীয়া প্ৰেমৰ সফলতাৰ অন্তত বিবাহ পাশত আবদ্ধ হৈ দুয়ো সুখী। বহুতৰ বাবে আদৰ্শ হৈ ৰব শিখা আৰু অমৰৰ প্ৰেম। ফেচবুক চিনাকিৰে প্ৰেম প্ৰতাৰণাৰ ঘটনা বহু আছে, কিন্তু অমৰ শিখা প্ৰেৰণা হৈ ৰল ভাৰ্চুৱেল মাধ্যমৰ সফল প্ৰেমৰ। ভিডিঅ' জাৰ্ণেলিষ্ট বঞ্জিতৰ সহযোগত বিতপন বৰাৰ ৰিপৰ্ট, প্ৰাগ নিউজ। শিশিৰ।